দিনত মোৰ ফোন এটা আছে, আমালোকে এটা ভিডিও ভাইরাল করেছিল যে আমার সরু ভাই এটার মানে লিভার ক্যান্সার হয়েছে। তারপিছত স্যার বহুত মানুহে অলপ অলপ সাহায্য করেছে, আর কোনোবাই কৈছে মশা আনসরের পরাও ফোন আহিব পারে, তে আহিলে ভালদরে কথা পাতিবা। তেতিয়া এদিনাখন মই গৈছিল হুজাইত, মানে মোৰ ভাইটোৰ ফাউণ্ডেশ্যনত কাগজ পাতি জমা দিবৰ কাৰণে, যে কলকাতাত নিবৰ কাৰণে। আর ডবকাত আহিছোঁ, মানুহজনে ফোন কৰিছে যে আপুনি আপোনাৰ বিষয় হয় কি, এটা ভিডিও দেখিছোঁ, মোৰ মনত বহুত দুখ লাগিছে, তে মই কৈছোঁ, মোক কৈছে তো তুমি ক'ৰ পৰা কৰিছোঁ, বুজি পাইছা নেকি? মই কৈছোঁ নাই, মই বুজি পোৱা নাই। বলতে মই মস্তাক খানপুৰৰ ল'ৰা হওঁ, ফাৰুকুদ্দিন মোৰ নাম। তাৰপিছত মোক ক'লে তুমি ঘৰত যোৱা, মানে ৰোগীজনৰ লগত মই কথা পাতিব লাগে। মই ঘৰত গৈছোঁ, মিকিৰ বস্তি পাইছোঁ, আকৌ ফোন মাৰিলে। মই কৈছোঁ ছাৰ মই আৰু 10-15 মিনিটমান লাগিব, মই মানে ঘৰত পাম। তাৰপিছত ক'লে তে তাত গৈ ফোন কৰিবা। মই ফোন এটা মাৰিছোঁ, ক'লে মই এতিয়া মিটিঙত আছোঁ, 10-15 মিনিট পিছত কথা পাতি আছোঁ। তাৰপিছত 10-15 মিনিট গ'ল, সি ফোন মাৰিছে, মাৰি ক'লে আচ্ছা কি হ'ল হ'ল, আৰু ইমান ডাঙৰ বেমাৰ, আপোনালোকতো দেখিছোঁ ইমান দুখীয়া মানুহ, ঘৰ বাৰীও নাই, তেনেকুৱা নহয়, আৰু মই সাহায্য কৰি আছোঁ, আৰু মই এটা হোৱাটছআপ নম্বৰ দি আছোঁ, মানে সৌদিৰ, এইটোত ফোনত কথা পাতিব নোৱাৰিবা, এইটো মানে হোৱাটছআপত কথা পাতিবা। তাৰপিছত নম্বৰটো মই মোবাইলত মাৰিছোঁ, হোৱাটছআপ আহিছে, অহাৰ পিছত কথা পাতিছোঁ, সি কৈছে মোৰ বছে কি ক'লে, বোলোতে তুমি বছে কি কৈছে, কৈছে বোলে 2 লাখ টকা আপুনি সাহায্য কৰিব লাগে, এইটো ক'লে হয় এই মোৰ বছে কৈছে, আৰু এতিয়া কাম কৰক, তোমাৰ এই বেমাৰীজনৰ এটা বেংক পাছপোৰ্ট দিয়ক, আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড এইবিলাক দিয়ক, মই দি আছোঁ, আৰু এটা খৰচ লাগিব। মই কৈছোঁ খৰচ কিমান লাগিব, আমিতো দিব নোৱাৰোঁ। আমাৰ ঘৰত আছিলে এজন মানুহ আব্দুল জলিল আজি কয়েতে, তেওঁ মানে এই মাষ্টৰ ৰোলত চাকৰি কৰি আছে, সি কৈছে ইমান যুঁজিৰ সহায় কৰি আছে, লাগিলে মই দিম। তাৰপিছত মোক টকা 5,000 দি ক'লে আপুনি এটা কাম কৰক, গণিপুৰৰ বজাৰত যাওক, এই কুটিৰ মানে CSP আছে, তাক গ'লে ক'লে মোৰ হৈ যাব, মোৰ একাউণ্টত পইচাটো এৰি দিব। মই গৈছোঁ, গৈ তাতো বন্ধ, তাত এই বাইপাছত আহিছোঁ মানে ডবকা, আহি তাত পইচাটো চাৰিছোঁ, চাৰাৰ পিছত ক'লে এতিয়া পইচা 5,000 দিছোঁ, ইয়াত মানে স্লিপ, অঁ কণ্টেক্টত দিছোঁ, স্লিপ আছে। তাৰপিছত ক'লে আপুনি ইয়াত বহি থাকক, মানে পইচা দি আছোঁ। তাৰপিছত বহি বহি 2টামান বাজি গ'ল, মোৰ মোবাইলটো অফ হৈ গৈছে, মই ঘৰত গৈছোঁ। ঘৰত যোৱাৰ পিছত ৰাতি মোক ফোন কৰিছে, সন্ধ্যাৰ পিছত মই গণিপুৰ বজাৰত আছিলোঁ, ক'লে এই মানুহজনে কৰিছে, যিজনে কৈছে যে আনফৰৰ ল'ৰা হয়, সি কৈছে মানে তোমাৰ এই ID টো হোৱা নাই, মানে মানুহটোৰ লগত কথা পাতক, কেনেকুৱা কি হ'ল, আৰু এতিয়া এক কাম কৰিব, ID ত কি হয় তাৰ লগত কথা পাতি পইচাটো কালি পাব। তাৰপিছত আহি মই তাক ফোন মাৰিছোঁ, মাৰাৰ পিছত হোৱাটছআপত মোৰ লগত মাতিছে, ফোনত মাতিছে আৰু হোৱাটছআপত, ক'লে তোমাৰ ID 6,000ত মাৰিছোঁ হোৱা নাই, 7,000ত 8,000ত হোৱা নাই, 11,000ত হৈছে ID টো, এতিয়া তুমি আৰু 6,000 দিব। মই কৈছোঁ ভাই মোৰ সাহায্য নালাগে, মোৰ পইচাটো দিয়ক, মই বুজি পাইছোঁ এইটো সাহায্যৰ মানুহ নহয়। তাৰপিছত ক'লে এই বছৰ লগত কথা পাতক, তাক মই ফোন মাৰিছোঁ, উঠা নাই। পিছৰ দিনা ৰাতি 2টামান বজাত মাৰিছে, সি মাৰি ক'লে তোমাৰ এই কথা পাতিছিলে নেকি তাৰ লগত, মোৰ মেনেজাৰৰ লগত? মই কৈছোঁ পাতিছোঁ, সি কৈছে টকা আৰু লাগে, মই দিব নোৱাৰোঁ ভাই, মোৰ পইচাটো দিয়ক, পইচা মোৰ পইচাটো ঘূৰাই দিয়ক, এনেকুৱা কৈ কৈ আজি আকৌ মাৰিছোঁ, কয় মই বঙাইগাঁও মিটিঙত আছোঁ, ইয়াত আছোঁ, ইয়াত আছোঁ, মানে য'তে ত'তে ফোন মাৰি আছে নেকি, মই আপোনাৰ পইচাটো খাম নেকি, ইমান ডাঙৰ মানুহ মই, এনেকুৱা কৈ আছে। এতিয়া আৰু মানে মই কৈছোঁ আপোনাৰ পইচা নালাগে, আপুনি মস্তা খানপুৰৰ ল'ৰা নহয়, আপুনি বেইমান, মোৰ পইচাটো দিয়ক মোৰ একাউণ্টত। এতিয়া আৰু ফোনো নউঠায়। এতিয়া কি কৰিলে আপুনি? এতিয়া মানে মই থানাত আহিছোঁ, আহি মানে এজাহাৰ দিছোঁ তাৰ নামত, অফিচাৰৰ হাতত নম্বৰ কেইটা, এটাত ফোন মাৰিছে, এটাত ফোন মাৰিছে আৰু এটা হোৱাটছআপ নম্বৰ, ফোনপে'ৰ নম্বৰ এইটো চাওক না আপোনালোকে, মানে 8011-4815-48 এইটো নম্বৰ। আপোনাৰ ভাইটিৰ নাম কি? আব্দুল করিম। কি হৈছে তেখেতৰ? তেখেতৰ মানে কেঞ্চাৰ, মানে কেঞ্চাৰ বেমাৰ হৈছে, লিভাৰ কেঞ্চাৰ। ল'ৰা ছোৱালী? ল'ৰা ছোৱালী 3টা আৰু ল'ৰা সৰু এটা, মানে সব 12 বছৰৰ তলত ছাৰ। গাঁৱৰ নাম? গাঁৱৰ নাম উদমাৰী।